Hello guys, Osudhimangi channelলে অন্য এটা ৰেচিপি ভিডিও লৈ আহিছো। আজি বনাম ফিশ পকৰা। ইয়াতে মই লৈ লৈছো বুকৰ মাছ কেপিছমান নেমু টেঙা দি সানি লৈছো। এতিয়া দিছো নিমখ সোৱাদ অনুযায়ী, হালধি, এয়া মই দিছো অকমান জিৰা গুৰি, অকমান দিছো কাশ্মীৰী ৰেড চিলি পাউডাৰ কালাৰটোৰ কাৰণে। খাবলৈ বহুতে টেস্টি হ'ব। আৰু লৈ লৈছো অকমান আজৱাইন, যেহেতু বেচন চেচন থাকিব আজৱাইন খালে হজম হোৱাত সহজ হয়। ইয়া অকমান আজৱাইন দি দিছো। এতিয়া ধুনীয়াকে মিক্স কৰি লৈছো। এতিয়া দি দিছো মই 1 চামুচ কৰ্ণফ্লোৰ, আকৌ সানি লৈছো। এতিয়া দিম মই বেচন 2-3 চামুচ মান দিছো মই। এতিয়া আকৌ অকমান পানী মিহলাই ধুনীয়াকে সানি মই অকমান সময়ৰ কাৰণে ঢাকি থৈ দিছো। 15 মিনিট সময় ঢাকি থোৱাৰ পিছত পুনৰ মই এড কৰিছো আদা নহৰু পেষ্ট অকমান। এতিয়া আকৌ ধুনীয়াকে সানি লৈ ইয়া তেল গৰম কৰিছো, তেলত দি দিছো। খাবলৈ ধুনীয়া মচমচীয়া হয়, খাই বহুতে ধুনীয়া লাগে। আমি বিয়া বাহুবিলাকত খাই থাকো। আজি ভাবিলো ঘৰতো এবাৰ বনাই খাই চাওঁ। আমাৰ ফিশ পকৰা ৰেডি। অকমান ওপৰত কলা নিমখ ছটিয়াই দিছো। কোনোবাই চাটনিৰ লগতো খাব পাৰে, চচৰ লগতো খাব পাৰে। আমি অকল পিয়াজ আৰু কলা নিমখে খাইছো। এটা ভাঙি দেখুৱাইছো, ধুনীয়াকে সিজি গৈছে ভিতৰত। আপোনালোকো এবাৰ বনাই খাই চাব। আৰু এইটো ভিডিঅ'ৰ পৰা আজিলে বাই বাই।